নমস্কাৰ ৰাইজ, নলবাৰী এখন নতুনকৈ হ'ব লগা ৰেষ্টুৰেণ্টত এয়া এটা 3D পিকচাৰ পেইণ্টিং কৰি আছে শিল্পী মানস জ্যোতি দত্তই, নলবাৰীৰ যুৱক, মোৰ ভাল বন্ধু। তেওঁৰ লগত তেওঁৰ গোটেই টীমটোৱে এই কামটো কৰি আছে। আমি আনকাত দেখুৱাইছোঁ, ৰুমটো এতিয়াও চেদেলি বেদেলি হৈ আছে, তথাপি তেওঁলোকে এই কামখিনি সুন্দৰ কলাৰে দেখুৱাবলৈ যত্ন কৰিছে। পিছলৈ ৰেষ্টুৰেণ্টখন উদ্বোধন হোৱাৰ পিছত আহিব পাৰিব। আচলতে এয়া এক বিশেষ কলা, 3D পেইণ্টিং। মানস জ্যোতি দত্তক লগ পাব বিচাৰিলে নলবাৰীৰ BSNL টাৱাৰ কাষৰ ঠেখাল নামৰ ষ্টুডিঅ'টোত লগ পাব। ঠেখাল মানস জ্যোতি দত্তৰ নিজৰ ষ্টুডিঅ়, তাত তেখেত থাকে। মাজে মাজে ময়ো যাওঁ, আড্ডা মাৰোঁ। যথেষ্ট উদাৰ মনৰ এজন শিল্পী, নলবাৰীৰ শিল্পী। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে মই মোৰ তৰফৰ পৰা ধন্যবাদ যাচিছোঁ। আহকচোন গোটেই কলাখিনি অকণমান উপভোগ কৰোঁ।